অসমৰ স্বাস্থ্য খণ্ডত যথেষ্ট উন্নয়ন হৈছে বুলি দাবী কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু তেনে সময়তে ধুবুৰীৰ কোভিড হাস্পাতালৰ এজন ৰোগীৰ ভাইৰেল ভিডিঅ' উদঙাইছে স্বাস্থ্য বিভাগৰ প্ৰকৃত স্বৰূপ। প্ৰথমে শুনক এজন কোভিড আক্ৰান্ত ৰোগীয়ে কি অভিযোগ উত্থাপন কৰিছে ধুবুৰী জিলা কোভিড হাস্পাতালৰ পৰা। মই মান্না দে আজি 19 তাৰিখৰ পৰা মই ফিভাৰত কণ্টিনিউ আছোঁ। 23 তাৰিখ পজিটিভ হ'লোঁ, অক্সিজেন লেভেল কম হোৱাৰ লগে লগে আজি মই এডমিট হ'লোঁ আৰু ইমান দিন 23 তাৰিখৰ পৰা মই ঘৰত হোম কোৱাৰেণ্টাইনত আছিলোঁ। ইয়াত আহি ট্ৰিটমেণ্ট বৰ ভালেই পালোঁ, অহাৰ লগে লগে মোক এইটো মানে অক্সিজেন লগাইছে মোক, আৰু অক্সিজেন লোৱাৰ পিছত পৰা আজি 11-12টামানৰ পৰা মই বিৰাট ভাল অনুভৱ কৰি আছিলোঁ। কিন্তু এটা গুৰুতৰ সমস্যা ইয়াতে, যেতিয়া মানে কাৰেণ্ট গুচি যায় তেনেতো জেনেৰেটৰ আছে সুবিধা, বাট তাতে খালি অকল ফেন আৰু লাইটবিলাকে চলি থাকে। কিন্তু এই ডাঙৰ মেইন অৰিজিনেল এই মেচিনবিলাক চব বন্ধ খাই যায়, এইটো কাৰেণ্টত দিহে চলে। মোৰ এইটো অনুৰোধ থাকিলে ছাৰ, আপুনি ডিচি ছাৰক কৈ আমাৰ বিজুলী বিভাগৰ অফিচাৰৰ লগত কথা পাতি আমাৰ কোৱাৰেণ্টিন চেণ্টাৰ যেন বিজুলীটো কণ্টিনিউ কৰিব পাৰে, যোগদান দিয়াৰ ব্যৱস্থা কৰিব পাৰে, তেনেহ'লে বাচি যাম। কিয়নো ছাৰ মই আজি দেখা পালোঁ ইয়াতে যিমানকেইটা পেচেণ্ট আছে, যিমানকেইটা পেচেণ্ট চব পেচেণ্টৰ লগত এটা কৰি মেচিন লগোৱা আছে। যেতিয়া কাৰেণ্ট যায় সিহঁতে ছটফট কৰি থাকে অক্সিজেনৰ কাৰণে, তথাপি বাচাৰ কাৰণে চুপচাপ থাকে, কি কৰিম। আজিৰ তাৰিখত অক্সিজেন বহুত দৰকাৰী সুস্থ হৈ গৈছে, প্লিজ ছাৰ আমাক বাচাওক ছাৰ। হয়, যোৱা 19 মে'ত কোভিডত আক্ৰান্ত হৈ ধুবুৰী কোভিড হাস্পাতালত ভৰ্তি হয় ধুবুৰী চহৰৰ 14 নম্বৰ ৱাৰ্ডৰ মান্না দে নামৰ লোকজন। মান্না দে নামৰ কোভিড ৰোগীজনে অভিযোগ কৰা মতে ধুবুৰীৰ জিলাৰ কোভিড হাস্পাতালত বিদ্যুৎ নাথাকিলে অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয়। অক্সিজেনৰ অভাৱত ছটফটাই কোভিড ৰোগীয়ে, অক্সিজেন চিলিণ্ডাৰ আৰু মেচিন থকাৰ পাছতো বিদ্যুৎ নাথাকিলে বন্ধ হৈ পৰে অক্সিজেনৰ মেচিন, ফলত অক্সিজেন নাপায় ছটফটাই আছে ৰোগীসকলে। ধুবুৰীৰ 14 নম্বৰ ৱাৰ্ডৰ মান্না দে নামৰ ৰোগী এজনে নিজেই ব্যক্ত কৰিলে সন্মুখীন হোৱা পৰিস্থিতি। ইপিনে যোৱা নিশাৰ ভাগত ধুবুৰীৰ বৰিপুৰৰ 1 নম্বৰ ৱাৰ্ডৰ সঞ্জয় দেৱ চক্ৰৱৰ্তী নামৰ 46 বছৰীয়া এজন কোভিড ৰোগীৰ মৃত্যু হৈছে যদিও আজি দিনৰ 11 বজালৈকে কোভিড ৰোগীৰ মৃতদেহ পৰি থাকিল কোভিড হাস্পাতালত, ফলত আতংকিত হৈ থাকিল আন ৰোগীসকল। জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগৰ গাফিলতিৰ বাবে উদ্ভৱ হৈছে এনে পৰিস্থিতি। ধুবুৰীৰ পৰা ছৈদুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে'।